চোৱা বন্ধুসকল মানে যে অলপ মানে কি এনেই আমি ওলাই কৈ আহিলোঁ আৰু দেখিলোঁ আৰু গোটেই আমাৰ গাঁৱৰ মানে ৰহা নিজৰ অঞ্চলৰ গোটেই ফটো চটো উঠিলোঁ বহুত ভাল লাগিল আৰু উঠিলোঁ কৈ লওঁ ফটো চটো পুৰা মাৰি লওঁ কৈ লওঁ ফটো আমি বহি আমি চটো কৰিব ওলাইছোঁ বহি লগৰখিনি ওলাইছে এইখিনি চাওক এইখিনি ভাইটিকেইটা আহিলে এনজয় কৰিলে অলপ সিহঁতৰ লগতে আমিও অকণমান ওলাই আহি লওঁ ভাল লাগিছে ন ধুনীয়া লাগিছে কেলা লাগিছে আকৌ লাগিছে আচ্ছা বডি চডি ওলাই আছে গোটেই নাইকি বডি না মাইকী বডি আমি নাজানো খালি ওলাইছে কি নাইকি মই ভাবিছোঁ নাইকি নেকি মাইকি নাজানো মই ভাবিছোঁ মাইকি राजनीति से दूर रहना चाहिए पढ़ाई लिखाई में ध्यान लगाओ IAS बनो और देश को संभालो माइकी उपाय নাই আইছো নাইকি নেকি মাইকি আইছো আমি দেখিছো ঐ তোৰ মোবাইলৰ কেমেৰা কোনটো বেক চাইড কোনটো কয় মই দেখা দে মই আজিলৈকে ধৰি পোৱা নাই আকৌ মাৰি দে দেখা নাই বেক চাইড নহ'ব এয়া চাওক বন্ধু বান্ধৱীসকল কেনেকৈ ঘৰ বনাইছে এয়া চাওক এয়া আমাৰ পানী গোটেই পানী বানপানী এচা বানপানী বনাই দিছে ইয়াত বানপানী গোটেই উঠাই দিছে এইফালে চাইডত গোটেই অজগৰ এইটো চা হয় চা মনে চা তোনে হাঁহি আছ তোনে মনে চা অজগৰ গছৰ ওপৰত কেনেকৈ উঠি আছে চা দেখিছ না গোটেই অজগৰ উঠি আছে তুমি ভাত বনাইছে ধুনীয়া বনাইছে দেই ক'ব লাগিব কিন্তু বেলেগতকৈ বেলেগ বনাইছে অলপ ইফাল সিফাল কৰি মাজতে কি ফুটা এটা দিছে এইটো কিয় ফুটা এই কিয় ফুটাটো মই কি ফুটা কি মই এইটো বুজি পোৱা নাই ফুটা দিলে কিয় ফুটাটো জান এইটো কিয় ফুটা দিলে মই কিন্তু নাজানো দেই মই কৈ দিছোঁ কিন্তু সঁচা সঁচাকৈ আমাৰতো কাজিৰঙাতো এইটো গোটেই ডাইন'ছৰ একো নাই হয় এইটো অজগৰটো যিটো আছে হয় সেইটো ডাইন'ছৰ মানে আমাৰ কাজিৰঙাত নাই কচাৰ পৰা আহিলে এইটো ফুটা মাজৰ ফুটাটো ক'ব আহিলে জানো আকৌ চিলিক খাই আহিলে চাগে ক'ব বঢ়িয়া এলিফেণ্ট মানে হাতী চা গোটেই হাতী আছে কাঠফুলা গোটেইকে গোটেইকে দীঘল বামু হৈ আছে গোটেইকে নকবি আৰু পিছত আকৌ কি হৈ আছে কি নাই আমি নাজানো খালি গোটেই ওখ বেলেগৰ বেলেগ নাই বেয়া বিপক্ষে ভাবিবলগীয়া একো নাই দেই এইবিলাক ভাবিব একো নাই খালি আমাৰ গোটেই ৰহা অঞ্চলবাসী গোটেই বনাইছে কষ্ট কৰি বহুত ভাল লাগিছে আমাৰ আন্তৰিকতা এটা কিবা এটা মানে কি বিশেষকৈ বানপানী হৈ গৈছে ন বানপানী হৈ গৈছে বনাইছে কৰিছে অলপ চবেই কষ্ট কৰিছে লাগে ভাল থিম এটা লৈছে বিশেষকৈ ঘৰ আছে গোটেই বামু হৈ আছে গোটেইকে আমাৰ গাঁও পুত্ৰচন্দ্ৰ ঘৰটোৱে যিটো দিছা নাই দোষ কামুৰিব মই নোৱাৰিছোঁ বিনা হালে জালে উপায় নাই হালি জালি আছে পুৱা উপায় নাই গাঁৱত বিনা হালে এতিয়া বন্ধু বান্ধৱী সকলে জানে কি হালে কি জালে যে আচ্ছা हमको सिखा रिया है এইকেইটা মোৰ ভাতৃকেইটা আহি আছে মোৰ এয়া এইটো হ'ল মুন্না মাইকেল এইটো হ'ল মোৰ ভাতৃ মোৰ নিজৰ মুন্না মাইকেল আৰু এইটো হ'ল চাওক এইটো কি বুলি কয় নাম কি মোৰ ভাতৃ মই তাৰ নাম মই নিজে নাজানো মই খালি এটা মই নামেই নিজৰ মই জানো খালি গাঁওবাসী হিচাপে থানো ক'লে গোটেই বিখ্যাত গোটেই বিখ্যাত মানে গোটেই অসমবাসী নহয় গোটেই আমাৰ গাঁও বিখ্যাত দেই গৈ আছোঁ আৰু দেখাই আছোঁ দেই সকলোকে বেচা নাপাবি মই গৈ আছোঁ আমি